কোবা তেনেকুৱা ভাল ছোৱালী মানে পিলিয়াৰ আছে নেকি? মইতো মাথা মাৰি আছো, এই চাঞ্চতে দুই পইচা ঘটব পালে। ও আপুনি সখী কাকা, তই কি কথা ভাবি আছা হা? আমাৰ মণ্ডল খুৰাই কি কৈ আছে আৰু তই কি কৈ আছা? নহয় মানে দুই পইচা ইনকাম কৰাৰ কথাটো ভাবছিলো। আকৌ প্ৰমাণ তোমাৰ নগৰে মোক যা তা কথা নুশুনি বুলি কৈ দিছো। ইমানখিনি হোৱাৰ পিছত আৰু কি প্ৰমাণ লাগে এটা লোৱা হ'ব? এইগিলাক চৈতানী বুদ্ধি বেলেগত কৰবি, মোৰ ঘৰত নহয়। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।